নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, আজি তোমালোকৰ বাবে মই বিজ্ঞানৰ অৱদান ৰচনাখন লৈ আহিছোঁ। আশা কৰোঁ তোমালোকৰ সুবিধা হ'ব। পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ আহা। বিজ্ঞানৰ অৱদান আৰম্ভণি। বৰ্তমান যুগ হৈছে বিজ্ঞানৰ যুগ। বিজ্ঞানে জুইৰ আৱিষ্কাৰৰ সৈতে ইয়াৰ পদযাত্ৰা আৰম্ভ কৰে আৰু কৃষিৰ উদ্ভাৱন পৰৱৰ্তী পদক্ষেপ হিচাপে স্থাপন কৰি নিৰন্তৰ নতুন নতুন আৱিষ্কাৰৰ দ্বাৰা উন্নতিৰ জখলাত আৰোহণ কৰি গৈ আছে। আমাৰ জীৱনৰ ওপৰত এই আৱিষ্কাৰবোৰৰ প্ৰভাৱ ইমানেই গভীৰ আৰু বিস্তৃত যে ইয়াৰ অবিহনে আধুনিক জীৱনৰ কথা ভবাটো প্ৰায় অসম্ভৱ। প্ৰকৃতাৰ্থে বিজ্ঞানে আমাৰ জীৱনশৈলী সলনি কৰিছে। বিজ্ঞানৰ অৱদান। বিজ্ঞান আধুনিক জীৱনৰ আটাইতকৈ ডাঙৰ আশীৰ্বাদ। ই ইয়াৰ বিভিন্ন আৱিষ্কাৰৰ দ্বাৰা আমাৰ জীৱন সুষম কৰি তুলিছে। কিন্তু এখন প্ৰবন্ধত বিজ্ঞানৰ অগণন অৱদানসমূহ সাঙুৰি লোৱাটো প্ৰায় অসম্ভৱ। তথাপি এই প্ৰবন্ধৰ জৰিয়তে সকলো ক্ষেত্ৰত বিজ্ঞানৰ অৱদানসমূহ উল্লেখ কৰিব চেষ্টা কৰিছোঁ। চিকিৎসা ক্ষেত্ৰত বিজ্ঞানৰ অৱদান। বিজ্ঞানৰ আটাইতকৈ উল্লেখনীয় আৱিষ্কাৰসমূহ হৈছে চিকিৎসা ক্ষেত্ৰত। পুৰণি কালত মানুহে বহুতো ৰোগত ভুগিব লগা হৈছিল আৰু আৰোগ্যৰ বাবেও কোনো কাৰ্যকৰী ঔষধ নাছিল। সেই একেধৰণেৰে গুৰুতৰ আঘাতৰ বাবে কোনো চিকিৎসা বা অস্ত্ৰোপচাৰৰ সুবিধা নাছিল। বিজ্ঞানে ঔষধ, সঁজুলি আৰু যন্ত্ৰৰ আৱিষ্কাৰৰ দ্বাৰা সকলো ধৰণৰ চিকিৎসা সহজ প্ৰকাৰে সম্পন্ন কৰাৰ সুবিধা প্ৰদান কৰিছে। আজিকালি প্ৰায় সকলো ৰোগ নিৰাময়যোগ্য, যাৰ বাবে মৃত্যুৰ হাৰ হ্ৰাস পাইছে। উদাহৰণস্বৰূপে সমগ্ৰ বিশ্বৰ শিশুসকলক এতিয়া টিটেনাছ, ডিপথেৰিয়া, হুপিংকা, সৰুৱাই, পলিঅ' আৰু হেপেটাইটিছ বিৰ পৰা সুৰক্ষিত কৰা হৈছে। প্ৰযুক্তিবিদ্যাৰ দ্ৰুতগতিৰ উন্নতিৰ দ্বাৰা মহামাৰী ৰোগসমূহো নিয়ন্ত্ৰণলৈ অনা হৈছে। পৰিবহণ আৰু যোগাযোগৰ ক্ষেত্ৰত আধুনিক যুগত পৰিবহণ আৰু যোগাযোগ কিছু দশকৰ আগতে মানুহে অসম্ভৱ বুলি ভবাতকৈও উৎকৃষ্ট হোৱা দেখা গৈছে। পুৰণি কালত যাত্ৰাত বহু সময় লগাৰ বিপৰীতে আধুনিক যুগত এই বছৰ আৰু মাহ লগা যাত্ৰাবোৰ কম সময়ৰ ভিতৰত কোনো অসুবিধা নোহোৱাকৈ বিলাসিতা আৰু আৰামেৰে কৰা হয়। একেধৰণেৰে যোগাযোগৰ ক্ষেত্ৰতো বিজ্ঞানৰ বহুতো মূল্যৱান আৱিষ্কাৰ আছে। মাত্ৰ কেইটামান দশকৰ আগতে মানুহে তেওঁলোকৰ প্ৰিয়জনৰ সৈতে আৰু ওচৰৰ লোকসকলৰ সৈতে টেলিগ্ৰাম বা ডাক পত্ৰৰ জৰিয়তে যোগাযোগ কৰিছিল। কিন্তু বিজ্ঞানৰ নতুন উদ্ভাৱনৰ দ্বাৰা আজিৰ যুগত আমি লগে লগে ইজনে সিজনৰ লগত যোগাযোগ কৰিব পাৰোঁ। এনে যোগাযোগৰ উদাহৰণৰ ভিতৰত আছে ফেচবুক, স্কাইপ, হটমেইল আদি। কৃষি ক্ষেত্ৰত বিজ্ঞানৰ অৱদান। বিজ্ঞানে আমাক কৃষি ক্ষেত্ৰত ট্ৰেক্টৰ, কম্বাইন মেচিন আদি বহুতো মূল্যৱান উপহাৰ দিছে। এই আৱিষ্কাৰসমূহৰ সহায়ত এজন কৃষকে অতিৰিক্ত পৰিশ্ৰম নকৰাকৈ অধিক উপাৰ্জন কৰিব পৰা হৈছে। বিজ্ঞানৰ অভিশাপ। আমাৰ বৰ্তমানৰ সভ্যতা সঁচাকৈ আধুনিক বিজ্ঞানৰ এক উপহাৰ। অৱশ্যে এই একেই বিজ্ঞান মানৱ জাতিৰ ধ্বংস আৰু সমাপ্তিৰ বাবে ব্যৱহাৰ কৰিব পাৰি। কাৰণ বিজ্ঞানীসকলে এই বিজ্ঞানৰ সহায়তে যুদ্ধ আৰু ধ্বংসৰ অস্ত্ৰ আদি উদ্ভাৱন কৰিছে। সামৰণি। ইয়াত কোনো সন্দেহ নাই যে বিজ্ঞানে মানৱ জাতিৰ বাবে সৰ্বাধিক লাভালাভ আনিছে আৰু আমাৰ জীৱনত উন্নতি সাধিছে। সেয়ে আমি সদায়ে বিজ্ঞানীসকলক তেওঁলোকৰ প্ৰচেষ্টাৰ বাবে পৰম সন্মান প্ৰদৰ্শন কৰিব লাগে।